Hello, my dear friends. I am Nurul Alam and I welcome all of you to my YouTube channel Nurul Alam Najib. Please subscribe my YouTube channel and press the bell icon. You will get notifications about my new videos. Ajir ami ei video tit Assam history Ahom Burundi Homborge Oti Dorkari Ponchastaman Prosno Tor ami Alochona Korim. Iyar purbeo moi mor YouTube channelot কারেন্ট এফেয়ার্স এন্ড জিকে ইন্ডিয়ান পলিটি বেসিক নলেজ অফ কম্পিউটার জেনারেল সায়েন্স প্রিপারেশনস ইত্যাদি টপিক সম্পর্কে ভিডিও আপলোড করেছো আর সেই আটাইকেইটা ভিডিওর লিঙ্ক এই ভিডিওর ডেসক্রিপশন দিয়ে আছে। প্লিজ ভিডিও সমূহ প্রথমের পর শেষলে চাব, নিশ্চয়কৈ বেশিকে উপকৃত হব। তেন্তে আর পলম নকৰি আজির ভিডিওটি আরম্ভ করা যাও। আজির প্রথম প্রশ্নটি হয়েছে ইয়ান্দাবু সন্ধি কেতিয়া স্বাক্ষরিত হয়েছিল? উত্তরটি হয়েছে 1826 সনের 24 ফেব্রুয়ারি। পরবর্তী প্রশ্ন ফুলগুড়ি ধাওয়া বা ফুলগুড়ির সংঘর্ষ কেতিয়া সংঘটিত হয়েছিল? উত্তরটি হয়েছে 1861 সন। পরবর্তী প্রশ্ন মণিরাম তেওঁক কেতিয়া ফাঁসি দিয়া হয়েছিল? উত্তরটি হয়েছে 1858 সনের 26 ফেব্রুয়ারি। পরবর্তী প্রশ্ন 1872 সনত কলিকতাত দেবীচরণ বৰুৱা আর গুণগোবিন্দ ফুকনের নেতৃত্বত সাহিত্য চর্চার বাবে গড় লৈ উঠা অনুষ্ঠানটির নাম কি? উত্তরটি হয়েছে অসমীয়া লিটারেরি সোসাইটি বা আসামিজ লিটারেরি সোসাইটি। পরবর্তী প্রশ্ন কেবিনেট মিশনে অসম আর উত্তর পূর্ববঙ্গের লগতে রাজ্যসমূহ কোন গোটত সন্নিবিষ্ট করার প্রস্তাব আগবাইছিল? উত্তরটি হয়েছে গ গুট বা গ্রুপ সি। পরবর্তী প্রশ্ন বঙ্গ বিভাজন কার্যকরী হওয়ার সময়ত অসমৰ রাজধানী শিলংয়ের পর কোন ঠাইলৈ স্থানান্তরিত করা হয়েছিল? উত্তর ঢাকালৈ। পরবর্তী প্রশ্ন আহোম আর মোগলৰ মাজত হওয়া শেষ রণখনের নাম কি আছিল? উত্তরটি হয়েছে ইটাখুলিৰ রণ। পরবর্তী প্রশ্ন আটাইতকৈ কম বয়সত ৰাজপাটত বহা আহোমৰ ৰজাজনৰ নাম কি? উত্তরটি হয়েছে চুলিকফা বা লৰা ৰজা বা ৰত্নধ্বজ সিংহ। পরবর্তী প্রশ্ন কোনজন আহোম ৰজাৰ দিনত শৰাইঘাটৰ ৰণ হৈছিল? উত্তরটি হয়েছে চক্ৰধ্বজ সিংহৰ দিনত। পরবর্তী প্রশ্ন বৰ্মন বংশৰ কোনজন শাসকৰ দিনত চীনা পৰিব্ৰাজক হিউয়েন চাং অসম ভ্রমণ করেছিল? উত্তরটি হয়েছে কুমার ভাস্কর বর্মন। পরবর্তী প্রশ্ন হিন্দু ধর্ম গ্রহণ করা প্রথম আহোম রজাজনের নাম কি? উত্তরটি হয়েছে সুহুংমুং বা দিহিঙিয়া রজা। পরবর্তী প্রশ্ন অসমৰ রাজধানী শিলংয়ের পর দিসপুরলৈ স্থানান্তরিত করার সময়ত অসমৰ মুখ্যমন্ত্রী কোন আছিল? উত্তরটি হয়েছে শরৎচন্দ্র সিংহ। পরবর্তী প্রশ্ন প্রাচীন অসমৰ প্রথমজন রজার নাম কি? উত্তরটি হয়েছে মহিরঙ্গ দানব। পরবর্তী প্রশ্ন ভারতীয় সংবিধানের খসড়া সমিতির 7 জন সদস্যর 1 জন সদস্য অসমৰ আছিল, তেখেতৰ নাম কি? উত্তরটি হয়েছে স্যার সৈয়দ মোহাম্মদ সাদুল্লাহ। পরবর্তী প্রশ্ন অসমত সংঘটিত কোনটো ঘটনাক অসমৰ জালিয়ানওয়ালাবাগ বুলি জনা যায়? উত্তরটি হয়েছে পথরুঘাটৰ কৃষক বিদ্রোহ। পরবর্তী প্রশ্ন কোনজন ব্যক্তিক আহোমসকলৰ শ্রেষ্ঠ নৃপতি বা ৰজা শিক্ষা দিয়া হয়? উত্তরটি হয়েছে রুদ্র সিংহ। পরবর্তী প্রশ্ন স্বদেশী আন্দোলনের প্রভাবত 1921 সনত গুৱাহাটীৰ প্রথম জাতীয় শিক্ষানুষ্ঠান গড় লৈ উঠিছিল? শিক্ষানুষ্ঠানটোৰ নাম কি? উত্তরটি হয়েছে তিলক সুৱৰ্ণ স্কুল। পরবর্তী প্রশ্ন আসাম এসোসিয়েশন কেতিয়া গঠিত হয়েছিল? উত্তর 1903 সনত। পরবর্তী প্রশ্ন 1926 সনত ভারতীয় জাতীয় কংগ্রেসের 41তম অধিবেশন কত অনুষ্ঠিত হয়েছিল? উত্তরটি হয়েছে গুৱাহাটীর পাণ্ডুত। পরবর্তী প্রশ্ন বর্মন বংশের প্রথমগৰাকী রজার নাম কি? উত্তরটি হয়েছে পুষ্য বর্মন। পরবর্তী প্রশ্ন ফুলগুড়ি কৃষক আন্দোলনত বিদ্রোহী কৃষকসকলে লেফটেনেন্ট সিঙ্গারক হত্যা করে কোন নদীত পেলাই দিছিল বা কোন নদীত দলিয়াই পেলাইছিল? উত্তরটি হয়েছে ক
কলং নদীর। পরবর্তী প্রশ্ন, 1881 চনত উত্তর কাছাৰৰ জনজাতীয় বিদ্রোহৰ নেতৃত্ব কোনে বহন কৰিছিল বা কোনে দিছিল? উত্তৰটি হৈছে শম্ভুধন কছাৰী। পৰৱৰ্তী প্ৰশ্ন, পথৰঘাটৰ কৃষক বিদ্ৰোহ কোন চনত বা কেতিয়া হৈছিল? উত্তৰটি হৈছে 1894 চনৰ জানুৱাৰী মাহত, 1894 জানুৱাৰী মাহ। কুৱেশ্যন নম্বৰ 24, মণিৰাম দেৱনৰ লগত আৰু কোনজন ব্যক্তিক বা কাক ফাঁচী কাঠত ওলমোৱা হৈছিল? উত্তৰটি হৈছে পিয়লি ফুকনক। পৰৱৰ্তী প্ৰশ্ন, কোন চনত ইংৰাজে অসমত দাস প্ৰথা নিষিদ্ধ কৰিছিল? উত্তৰটি হৈছে 1843 চনত, 1843। 1861 চনত জয়ন্তী বিদ্ৰোহৰ নেতৃত্ব কোনে বহন কৰিছিল? উত্তৰটি হৈছে উকিয়াং নবা। পৰৱৰ্তী প্ৰশ্ন, অসম ছাত্ৰ সন্মিলন কেতিয়া গঠিত হৈছিল? ইয়াৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? উত্তৰটি হৈছে 1916 চনত অসম ছাত্ৰ সন্মিলন গঠিত হৈছিল আৰু ইয়াৰ প্ৰথম অধিৱেশন গুৱাহাটীত অনুষ্ঠিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, অসম প্ৰদেশ কংগ্ৰেছৰ কোনজন ব্যক্তি অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিল? উত্তৰটি হৈছে গোপীনাথ বৰদলৈ। পৰৱৰ্তী প্ৰশ্ন, 1946 চনত অসম বিধানসভাৰ সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলে কিমানখন আসন লাভ কৰিছিল? উত্তৰটি হৈছে 108খন আসনৰ ভিতৰত 58খন আসন লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল? উত্তৰটি হৈছে গুমধৰ গোঁহাই। পৰৱৰ্তী প্ৰশ্ন, কোনজন আহোম ৰজাই দুধৰ আলি নিৰ্মাণ কৰাইছিল? উত্তৰটি হৈছে গদাধৰ সিংহ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ৰাজধানী শ্বিলং কেতিয়া পতা হৈছিল? উত্তৰটি হৈছে 1964 চনত। পৰৱৰ্তী প্ৰশ্ন, কোন ঠাইত আহোম আৰু মোগলৰ মাজত প্ৰথম যুদ্ধ সংঘটিত হৈছিল? উত্তৰটো হৈছে ভৰালী নামৰ ঠাইত। পৰৱৰ্তী প্ৰশ্ন, কাৰ ৰাজত্বকালত দ্বিতীয়বাৰৰ বাবে মোৱামৰীয়া বিদ্ৰোহ সংঘটিত হৈছিল? উত্তৰটি হৈছে স্বৰ্গদেৱ গৌৰীনাথ সিংহৰ দিনত। পৰৱৰ্তী প্ৰশ্ন, আহোম বংশৰ প্ৰথমজন শাসকৰ নাম কি? উত্তৰটি হৈছে চুকাফা। পৰৱৰ্তী প্ৰশ্ন, কোনজন আহোম ৰজাৰ দিনত শক যুগৰ আৰম্ভণি হৈছিল? উত্তৰটি হৈছে চুহুংমুং। পৰৱৰ্তী প্ৰশ্ন, আহোমৰ বৰবৰুৱা উপাধি বা খিতাপ লাভ কৰা প্ৰথম ব্যক্তিগৰাকীৰ নাম কি? উত্তৰটি হৈছে মোমাই তামুলী। পৰৱৰ্তী প্ৰশ্ন, চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজাজনৰ নাম কি? উত্তৰটো হৈছে বীৰপাল। পৰৱৰ্তী প্ৰশ্ন, আহোম সাম্ৰাজ্যৰ বৰপাত্ৰ গোহাঁই খিতাপ লাভ কৰা প্ৰথম ব্যক্তিগৰাকীৰ নাম কি? উত্তৰটো হৈছে কনচেং। পৰৱৰ্তী প্ৰশ্ন, মিৰ্জুমিলাৰ অসম আক্ৰমণৰ সময়ত আহোমৰ কোনজন ৰজা ৰাজপাটত আছিল? উত্তৰ হৈছে জয়ধ্বজ সিংহ। পৰৱৰ্তী প্ৰশ্ন, কোনজন শাসকৰ দিনৰ পৰা আহোম মুদ্ৰাত সংস্কৃত ভাষা ব্যৱহাৰ কৰিবলৈ লোৱা হৈছিল? উত্তৰটি হৈছে ৰুদ্ৰসিংহ। কুৱেশ্যন নম্বৰ 42, আহোম বংশৰ কোনজন ৰজাক বামুণী কোঁৱৰ বুলিও জনা যায়? উত্তৰটি হৈছে চুদাংফা। কোনজন ব্যক্তিৰ নেতৃত্বত আহোম সভা প্ৰতিষ্ঠা হৈছিল? উত্তৰটি হৈছে পদ্মনাথ গোহাঁই বৰুৱাৰ নেতৃত্বত 1893 চনত আহোম সভা প্ৰতিষ্ঠা হৈছিল। লাচিমাৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল? উত্তৰটি হৈছে 1894 চনৰ জানুৱাৰী মাহত। ঐতিহাসিক ঘূৰণীয়া মেজমেল ৰাউণ্ড টেবুল কনফাৰেন্স। ঐতিহাসিক ঘূৰণীয়া মেজমেলত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া ব্যক্তিজনৰ নাম কি? উত্তৰটি হৈছে চন্দ্ৰধৰ বৰুৱা। কামৰূপৰ বিক্ৰমাদিত্য বুলি ক'লে কোনজন শাসকক বুজায়? উত্তৰ ৰজা নৰনাৰায়ণক। পৰৱৰ্তী প্ৰশ্ন, আহোমৰ প্ৰথম ৰাজধানী কি আছিল বা ক'ত আছিল? উত্তৰটি হৈছে চৰাইদেউ। পৰৱৰ্তী প্ৰশ্ন, আহোমৰ প্ৰথমজন শাসক বা সম্ৰাটৰ নাম কি যিজনে স্বৰ্গনাৰায়ণ নামৰ হিন্দু উপাধি গ্ৰহণ কৰিছিল? উত্তৰটি হৈছে চুহুংমুং। পৰৱৰ্তী প্ৰশ্ন,
1857 চনৰ বিদ্ৰোহত অসমৰ বিদ্ৰোহীসকলে কোন আহোম ৰাজকোঁৱৰক পুনৰাই আহোম সিংহাসনত বহুৱাব খুজিছিল? উত্তৰটি হৈছে কন্দৰ্পেশ্বৰ সিংহ। আজিৰ ভিডিঅ'ৰ অন্তিমটি প্ৰশ্ন, অসমৰ কোনজন ব্যক্তিয়ে মহাত্মা গান্ধীৰ লগত দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিল? উত্তৰটি হৈছে লীলাধৰ বৰুৱা। আমি সকলোৱে জানো মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰা লোণ আইন অমান্য হেতু হৈ আৰম্ভ হৈছিল। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি সম্পূৰ্ণভাৱে চোৱাৰ বাবে সকলোলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।